So, dunia saya kalau lagi belum mana gue tak kote lah. Budak tanda. So, aji se day 2 amar rider aru hello everyone welcome back to my YouTube channel Nitul Das aru etia goi thaku aru mane last yate asilo hotelot mane first day so olop gole Darjeeling pai aru tat laloike nogolu ami yate Siliguri te stay kori dilu so etia goi thaku mane ki goi thaku mane ki aru so ami eta jo bolok video tu arambho karu Aro ipine ise amar room tu ei bostur ki komaro upay nai obostha nai rumor ba aro ga dholi na nai nyan dholi ga thisol jan ha ki kori asa tai koi kise hokolu kini bas dia olai dibo lage etia olai dei maru packing hoa nai o dei bilak ase sok wa ei bilak editing ipine So, jiki na hok lok pai aso motor vlogging on etia aru ad blog nokoru bohukini mane ki deri hol keita ba bajin 10ta bajil na 10ta baji gol so etia olai dio aru ad pura lok pai aso hello guys ami etia breakfast kori lo laiso duri tham etia ahi bese so khai lok pai aso baru etu kori tu aru khai etia olai jam aru breakfast hol etu mani ta kini jidi upload hol Kudibo lagi mana? Acha, ipine. Aru ipine itu Darjeeling-er phale goi asu. Anoyon bhai. Yes. Fuel olo paisu na ki koa? Olo olo paisu. Aji kintu perfect perfect manu borsu na. Duta enjoy pura moja hobo amar dutar. Tamam lagbo amar dutar. Moja ke mane amar dutar faltu hoye ase. Bhal lage lage. Kali tu hoise rati poa amar bike uthal lage lage hoye ase. So এতিয়া গৈ আছো আগত অলপ অলপ ভিউ পাইছো দেখা চাও কি কি হয় দেখা যাও ও আর্মি ভাই দাও সো এতিয়া গৈ থাকো আৰু এ ভিউ পাইছো লাহে লাহে সো এতিয়া দার্জিলিংৰ ফালে গৈ থাকো আৰু একো হোৱা নাই আজি দুদিনে হল আজি ডে 2 আৰু লাহে লাহে বাৰু আহি আছে মানে মেইন ডেষ্টিনেচন পোৱাই নাই আমি এটো লাষ্টৰ দিনা গম পাব লাষ্ট ব্লগত আৰু এতিয়া গৈ থাকো লাহে লাহে লগ পাই আছো বাৰু এ ঠাণ্ডা লাগি আহিছে আহি আছে আৰু কালিটো মানে বঢ়িয়া মানে কি ৰোড দি আছিলে মানে কালি মেইন ঠাইত আহি পোৱা নাছিলো আজি লাহে লাহে পাই আছো আৰু ৰোড চট নাই পুৰা মজা লাগি আছে এইটোৱেতো বিচাৰি আছিলো আৰু অৰ্ণাৰিং চাওক মজা বাট ওৱান ৱে হয়তো সেইকাৰণে অলপ ৰিক্সি হয় একো নাই বাৰু এইপিনে ভিউ পাহাৰ অ' মাই গড এইটো একো নহয় আৰু আছে তো নবদিতৰ বাইকখন চলাই আছো মনে পাইছে কালিৰ পৰা কিন্তু নিজৰখন হলে আৰু এটা বেছি ভাল লাগিল হয় তথাপি একো নাই বাৰু এইখনো মুখ সাত দি আছে একো হোৱা নাই এতিয়ালৈকে পুৰা মজা পাৰফৰমেন্স দি আছে আৰু আজি নবদিত আৰু সঞ্জিত দা পুৰা দুয়োটা মিলি গৈছে মজাকে দুয়োটা কথা পাতি গৈ আছে আৰু আমি দুটা নয়নেতে পুৰা মোৰ কাণ পেটত ধৰি লৈছে বেই নয়ন ভয় কৰছ নাকি আমাক কাপল যেন পাব দেখুন কাপল যেন পাব আমাক তো দেখি নাও বঢ়িয়া ভিউ ভিউ চাওক আৰু আমাৰ দুটা এটা দুখৰ খবৰ আমাক ফটো ভিডিঅ' কাৰণ নকৰে না ফটো ভিডিঅ' কাৰণ নকৰে তাহুন আমি কৰি আছো দাহাব দে আৰু হেভি দুখ
মিলেন কোয়াদির ঘর বলে একটু তাই কি এনেন জমনিস চলি ও ভাই ও জিকি না হক লকফাম বারু গই থাকো এতিয়া এইটো এখন হয় বঢ়িয়াকে দেখুৱাই আছো আপোনা লোকক আৰু মই হেলমেটৰ গ্লাছখন মাৰি লোৱা নাই এখানে হাৱা আহি থাকিব পাৰে এইটো ইগনোৰ কৰিব আৰু ঠাইখন চাওক ও জিকি না হক এতিয়া গই থাকো মানে ব্লগিং কৰিব অলপ পান পাই আছো এই গাড়ীবোৰ আহি থাকে ন সেইকাৰণে লগ পাই আছো লাহে লাহে ভাল ভিউ দেখিলে বাৰু দেখাই দিম একো নাই আৰু 3 কিলোমিটাৰমান উঠি আহিলোঁ বেছি উঠা নাই বাৰু আৰু এইখিনি যাব দাৰ্জিলিং এতিয়া দাৰ্জিলিঙৰ ফালে যাওঁ মানে এইটো চাওক বাগান পৰ ধুনীয়া সেইটো দেখুৱাই আছে বাৰু বেছি গাড়ী চাড়ী আহি আছে ভিডিঅ' বনাই থৈছোঁ আৰু এইটো চাওক বঢ়িয়া ৱাটাৰফল ও ভিউ দেখাবলৈ দেখিবলৈ পাইছে মজা ভিউ আৰু লাহে লাহে ঠাণ্ডা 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 অনুভৱ হৈছে আৰু আল্টিমেট আৰু বেছি তলত কাপোৰ পিন্ধা নাই চ' ঠাণ্ডা লাগিছে আৰু ৰুম যায় পূৰা ভালকৈ কাপোৰ পিন্ধিব লাগিব আৰু এইপিনে ভিউ চাওক না মজা ভিউ ও আৰু কি লাগে আৰু মজা পূৰা একদম ভিউ আল্টিমেট ভিউ চাওক এইপিনে আৰু দাৰ্জিলিং পাম আৰু বেছি টাইম নাই লগ পাই আছোঁ বাৰু ফক পালে ভাল আছিলে ফক পাম বাৰু আগত এতিয়া ইয়াত আৰু ক'ত ফক পাম বতৰটো ডাৱৰীয়া হৈ আছে বৰষুণ নপৰিলে ভাল আৰু মই ৰেইনকোট আনিছিলোঁ ইহঁত অনা নাছিলে সেইকাৰণে মনটো থৈ আহিছোঁ নৱজিতৰ তাতে একো নাই বাৰু বৰষুণ পৰিলেতো কোনো যাব নোৱাৰে সেইকাৰণে মনটো লৈ নাহিলোঁ এনেই মিছাতে বজাবোৰ আৰু এতিয়া গৈ আছোঁ লাহে লাহে ভিউটো ক'বই নালাগে চাই থাকক আৰু প্ৰাণবোৰ বহুত ৰিক্সি হয় সেইকাৰণে মানে অলপ বেছি জ মানে কি স্পীডত চলাব নোৱাৰি ধৰি লওক 30-40 এনেকুৱা যি কি নহওক ফলত চাওক এইপিনে ভিউ ধুনীয়া ঠাই এখনত আহি পালোঁ মানে গৈ থাকোঁতে ৰাস্তাত ৰখিলোঁ ইফালে আছে এইফালে সঞ্জীৱতা আছে আৰু কি ধুনীয়া ভিউ এইফালে চাই লওক তাৰপিছত একদম মজা আৰু এতিয়া আগলৈকে গৈ থাকোঁ বাৰু দুটামান শ্বট চাই লওক তাৰপিছত আগলৈকে গৈ আছোঁ দাৰ্জিলিং পোৱাই নাই আৰু ফক চাওক ৱেডাৰ চাওক পূৰা ঠাণ্ডা মেন ভাই বৰ এইখিনিতে এনেকুৱা পূৰা ফকি ফক হে ইয়াৰ কহৰাহি কহৰা অ' মাই গড অ' মজা লাগি আছে বে মজা লাগি আছে এইটোৱে যে লাগে আমাক হয়নে নহয় এইটোৱে লাগে আৰু গৈ থাকোঁ বাৰু আগত আৰু এনেকুৱা যাতে পাওঁ তাৰে আশাৰে গৈ থাকোঁ আৰু হয়নে নহয় মোৰ লগত আপোনালোকেও যাই থাকক মোৰ কেমেৰাৰ দ্বাৰা চ' এতিয়া গৈ থাকোঁ আৰু জাষ্ট এইখিনি মানে কেমেৰা অন কৰিলোঁ বহুখিনি ঠাই আহিলোঁ বাৰু দেখাই দিলোঁ যিহেতু দেখুৱাটো মোৰ কৰ্তব্য হয়নে নহয় চ' চাই থাকিব আৰু ইয়াত আহি আমি মেগী খাই আছোঁ আৰু এইটো খাই ওলাই যাম আৰু মানে ঠাণ্ডা লাগিছে এই মানুহটোৰ এই দুটাৰ বেছি ঠাণ্ডা লাগিছে মানে ইহঁত আমাৰ লগত অহা নাই যে মানে এনজয় পোৱা নাই না ইহঁত আমি যিটো এনজয় পাইছো ইহঁত পোৱা নাই সেইকাৰণে ইহঁত ঠাণ্ডা বেছি আমি কি কি খাই আছো গৈ আছো তাৰপিছত দেখুৱাই আছো বাৰু অ'কে বা ইমান যাম আজি দাৰ্জিলিং মানে পোৱাই নাই ইমান যাম আৰু আমি ভাৰততে ওলাইছিলোঁ এনেকে যাম যাম আৰু ফটো চটো উঠি আহি আছো দেখা পাইছে আমাৰ আতুন নাই বাৰু যিমান দিন হ'লেও থাকি যাম গোটেইখিনি চাই মেলি আৰু আজি দাৰ্জিলিং আজি দাৰ্জিলিঙতে ষ্টে কৰি দিম আৰু তাৰপিছত আৰু কথা নাই অ' এইখন হোমষ্টে আছে চ' বাৰু দেখুৱাই আছোঁ এতিয়ালৈকে এতিয়া বাজিল 4:39 এতিয়ালৈকে একো খোৱাই নাই আৰু আমাৰ লাঞ্চটো আজি ডিনাৰে হৈ যাব আৰু চ' একো নাই লাহে লাহে ওলাই দিম মানে কি এই হোমষ্টে পালে ৰখি দিম আৰু ইয়াত আজি আমাৰ ডেষ্টিনেশ্যন আছে দাৰ্জিলিং
মানে 50 কিলোমিটার মান আহিলো হিখন অতলে পড়া ইমান আতুর নাই মানে আর হাফলং যাওতে জি আতুর কৰিছিল তেনে কো আতুর নাই আরামত যাম তো লক পাইছো বাৰু লাইকে সো ওকে তেতিয়া আমি মানে কি দাজিলিং আহি পালো আৰু এটা হোমষ্টে লৈলো বাৰু একটু ভিউটো কালি ৰাতিপুৱা বেলেগ ব্লগত দেখা পাবো আৰু এতিয়া আমি কি মানে কি লাঞ্চটো নহল আজি ডাইরেক্ট ডিনারে কৰিলো তাৰ পিছত লক পাইছো বাৰু ৰুমত গৈ এতিয়া কিচেন ৰুমত লাঞ্চটো কৰি আছো লক পাইছো সো ওকে হৈ গল খোৱা আৰু এতিয়া টুপনি যাও আৰু আৰু আজি মানে ইয়াতে স্টে কৰিলো দাজিলিংত আৰু নেক্সট ভিডিও আহি আছে নেক্সট ভিডিও গম পাব কোড হয় মানে আগত কোড যাও হেতু গম পাব এতিয়া কৈ নথো মানে নেক্সট গলে গম পাব সো আজি ভিডিওটো ইমানে আছিলে যদি ভিডিওটো ভাল লাগে লাইক কৰিব যদি নতুন সাবস্ক্রাইব কৰিব লকম এটা নতুন ভিডিওৰ লগত থামাকা ব্লগৰ লগত আৰু সদায় নিচাকে কষ্টময় কৰি যাম আপোনালোকেও মৰম নিব এবিনে আছে গটে কেইটা সো বাই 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 আৰু নমজিত বাই বাই